পূব ঢকুৱাখানা পঞ্চায়তৰ অন্তৰ্গত ইন্দোৰ পমোৱাল লাইটপলিয়া চমুকৈ আই পি এলৰ উদ্যোগত ব্ৰহ্মপুত্ৰ ক্লাব ফুটবল টুৰ্ণামেণ্ট পাইজমানী ফুটবল প্ৰতিযোগিতাৰ শুভ উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকি উদ্বোধন কৰে এম এম কে কেন্দ্ৰীয় কমিটিৰ সভাপতি তথা মিচিং স্বায়ত্তশাসিত পৰিষদৰ অধ্যক্ষ সুনীল কুমাৰ পেগুৱে ব্ৰহ্মপুত্ৰ মধ্যংৰাজী বিদ্যালয়ৰ সহশিক্ষক যোগেন মিচিঙৰ সভাপতিত্বত অনুষ্ঠিত হোৱা উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকি সৎপৰামৰ্শ প্ৰদান কৰে সন্মিলিত গণশক্তি অসম কেন্দ্ৰীয় কমিটিৰ উপসভাপতি হিৰণ্য দত্তদেৱৰ লগতে প্ৰাক্তন টি এম পি কে কেন্দ্ৰীয় কমিটিৰ সদস্য তথা বৰবিল প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক জ্যোতি পেগু উপস্থিত থাকে। এম এম কে কেন্দ্ৰীয় কমিটিৰ সদস্য মলেক দলে, প্ৰাক্তন সম্পাদক এম এম কে ঢকুৱাখানা জিলা কমিটিৰ মোহন পেগু আৰু আঞ্চলিক টি এম পি কে এম এম কেৰ বিষয়ববীয়াৰ লগতে কেইবাগৰাকীও সন্মানীয় ব্যক্তি কারণ সে আগের কিনি সে খেল যদি স্পোর্টস ক্রীড়া সে স্পোর্টস ক্রীড়ে ছিল মুখ খেল ধেমালি বিতকুণ সে টানি লোক জীবিকা পাই নিকাং আর আটাইক আইনাম আগের যে হল মনো আগে স্বাস্থ্যদেম কাঙ্কাল কম্পিটিশন কাম হয়েছে নাম আগের কারণ কোনো আনাম দেখা নেই এসোসিয়েশন নাম প্রথমতে ধন্যবাদ জানাইছো আর সব মানগঠনাম দেখাম তেমন আছে না আছে কোথায় লিখছো কারণ সে আগের কিনি সে খেল যদি স্পোর্টস ক্রীড়া সে স্পোর্টস ক্রীড়ে ছিল মুখ খেল ধেমালি বিতকুণ সে টানি লোক জীবিকা পাই নিকাং আর আটাইক আইনাম আগের যে হল মনো আগে স্বাস্থ্য কফি दीदी कल छुट्टी चाहिए थी। क्यों, सब ठीक? दीदी वो पीरियड मिस हो गए तो। अरे पागल, 5 मिनट के काम के लिए छुट्टी क्यों? प्रेगा न्यूज है ना। पीरियड्स मिस होने पर आप प्रेग्नेंट हैं या नहीं बताए प्रेगा न्यूज सिर्फ 5 मिनट में। प्रेगा न्यूज मीन्स गुड न्यूज।